প্রীতি মাটি বেশি হলু আমি নগরিয়া শহররে সাধু কথা ফ্লেটে ফ্লেটে জীবন গাথা এ নলবেইরা বর্মনে হের ফের করিলে উজনি কগোয়ে হেংদাংখন লয় কবি প্রেমানন্দয় কবিতা শুনালে সোসাইটির পাবলিকে মস্ত কামুর খায় হে আকালে ভরালে সুখতে দুখতে জীবন চলি যায় শান্তি অ্যাপার্টমেন্ট শান্তি অ্যাপার্টমেন্ট শান্তি অ্যাপার্টমেন্ট আমার শান্তি অ্যাপার্টমেন্ট শান্তি অ্যাপার্টমেন্ট আগতেতো মায়ে কেতিয়াও এনেকুৱা কৰা নাই আজি ক'ৰ পৰা ইমান এনাৰ্জি পাইছে জানো মোৰ কিন্তু ভয় লাগিছে টাইফইড মূৰত উঠিলে মানুহ চানুহ মাৰি পেলাব পাৰে ওৱান টু থ্ৰী ফ'ৰ এগেইন ওৱান টু ঘূৰক সুন্দৰ সুন্দৰ তাকে দেখি বুলবুলি না দিন দিনে বাবলা বাজে বাহ কি গান মাৰিছ হা বৰ ধন্যবাদ গান মাৰিছ দা তোমাৰ কণ্ঠ নলি কিন্তু নলি দা অ মানিয়া মায়ের কণ্ঠত কিন্তু যাদু আছে দা নহয় মানে বাহিৰৰ পৰাই শব্দ যাতে নাহে সেইকাৰণে কাণত তুলা শুনিছো যাতে তোমাৰ কণ্ঠটো ফিল্টাৰ হৈ মোৰ কাণত গিলে আহে সেইকাৰণে আপুনি জগাত খানক গুৰ্গক বনাব পাৰিব কিন্তু আমকেনিক নৰে হৈ মেলা সঁচা কথা কলি দোন মোক বিশ্বাসে নকৰ গতিকে মিছা প্ৰশংসা কৰাৰ হেৰি মোৰ আৰু বেলেগ একো উপায় নাই কে এ হ'ব আপুনি কালি অনুষ্ঠানত নাথকিলেও হ'ব মই গান গাব পাৰিম ৰক্ষা দে কি ক'লা বাবা আৰে মই তোমাক ক'লে হা মই ভগৱানক কৈছো যাৰে তোমাক ৰক্ষা কৰে তোমাৰ গান মাৰাটো ভাল হয় অমাইনা জ আমি সেইটো ৰুমত ৰিহাৰ্চেল কৰিম পাইপেৰীৰ আগত নকৰো এই দুটা লগ কিয়া কাণত সপা দি বহি থাকক গাঁৱৰে সৰু সৰু ছোৱালী ফেচবুকত অনলাইন পোৱা গধূলি সুধুচ তোক কথা এটা ক মৰ্মেদা কিন্তু নক'বি কি কথা বুঢ়াটো কিন্তু বম চিপৰা মই কৈছোঁ মৰ্মেদা চব পইচা ৰাখি মাৰা যাব লাষ্টত পইচা পৰুৱাই খাব এইটো ইয়াত দিব লাগিব দোষ এইটো তহঁতৰ বংশগত না তোৰ নিজা কি এই মৰ্মেদা এই কথা লগোৱা স্বভাৱটো কোন অলপ লগাই দিওঁ নেকি কোনো দৰকাৰ নাই মই ইয়াত খৰচা কৰিম আৰু সিহঁতে ওপৰতে আহি খিবা থ মানে এনজয় কৰিব হেৰি মৰ্মেদা প্ৰতিষ্ঠা দিৱস বুলি বেনাৰ এখন মাৰি দিলে ভাল লাগিব নেকি হয় যা প্ৰতিষ্ঠা দিৱস বুলি লিখি দিবি তাৰে তলত লিখি দিবি শান্তি এপাৰ্টমেণ্ট আৰু স্থাপিত 2015 বুজি পালি নহয় হ'ব অনুচা মূল পেনাৰৰ কিবাটো মানে খৰচটো তহঁতৰ দৰমহাত কাটি দিম হা এ নালাগে প্ৰতিষ্ঠা দিৱস বুলি চবে জানে বেলেগ কি কিয় লিখিব লাগে এই ফাটা লেকচাৰ বাদ দে এতিয়া জল্দা জল্দি চকীবিলাক লগাই দে কৃষ্ণ কৃষ্ণ দেখা নাই
পুয়া হাদানা করবে লতে পাই পেলে গ্যাং তো অফিসর কাম আছে বলি কই গুসি গেল কোনে কি করে হেলা তুমি চাই থাকবা নালগে তুমি খালি তোমার গানটুত মন দিয়া যে মানে অভ্যাস করবা হি মানে গানটু ভাল হব হই দে মাইনিয়া ঠিকই কইছি আদে যা কৃষ্ণ কৃষ্ণ অ গীত গাই মৌমাখি গুনগুন শুনিবে আহিল যাচোন মাইনা তো জান খুলি দিগে বৰ্মন আছে পাপা অফিচৰ কামত ওলাই গৈছে মই মানে এই প্ৰতিষ্ঠা দিৱসত যিটো কবিতা পাঠ কৰিম এইটো তোমাৰ পাইপেৰাক এবাৰ শুনাই যাম বুলি আছিল অ পাপা নাই নহয় আৰু আমিতো আপোনাৰ কবিতাও বুজি নাপাম কিয় বুজি নাপাবা হে মই মানে কি হ'ল ঘৰত অকলে অকলে কবিতাটো আবৃত্তি কৰি আছিল কিন্তু কবিতা আবৃত্তিৰ তেতিয়ালৈকে মূল্য নাই যেতিয়ালৈকে কোনোবা সন্মুখত শ্ৰোতা নাথাকে শিল্পীৰ মূল বুজে আপুনি গীত গাওক মই একান্ত বাধ্য ছাত্ৰ হিচাপে একান্ত বাধ্য শ্ৰোতা হিচাপে শুনি যাম তেতিয়াহ'লে আৰম্ভ কৰো কৃষ্ণ আশীৰ্বাদ কৰিব কিন্তু ডেফিনেটলি নবৌ মৌমাখি যে মৌমাখি মৌমাখি আচ্ছা মৌমাখি ভাল ডাঙৰ হলে তুমি এনেকৈ মানে আপোনাৰ আৰু মোৰ যিটো যুগলবন্দী তাত মই কমফৰ্ট হ'ব পৰা নাই তুমি ন কমফৰ্ট লগা নাই আৰু এনেকুৱা ফাংচনবোৰত সদায় গিৰিয়েক ঘনীয়েকৰ পেয়াৰটোহে মানুহে ছাপৰ্ট কৰে এক্সেক্টলি ইউ আৰ ৰাইট তাৰমানে মোৰ লগত তুমি নাচিবা য়েছ মাই মিনু ডাৰ্লিং পাগল হৈছা তুমি বুঢ়ী শালিকীয়ে মাত ধৰিব কাৰোবাৰ বুঢ়ী শালিকীয়েহে মাত লগাই আছে ছাৰ মানে মানে ছাৰ এখেতৰ পত্নীয়ে যে গান গাব আপুনি গম পাইনে নাপায় ছাৰ বৰ্মন আপোনাৰ পত্নীয়ে গানো গায় নেকি দুৰ্ভাগ্যবশত ঘূৰি দিয়ক আকৌ এবাৰ ওৱান টু থ্ৰী ফ'ৰ এগেইন ঠিক আছে ষ্টেপখিনি মনত ৰাখিব দেই আপোনাক দুদিনহে শিকালোঁ দুদিনত বহুত ইম্প্ৰুভ হৈছে থেংক ইউ তুমি বহা মই তোমাৰ কাৰণে চাহ লৈ আনো ঠিক আছে হ'ব তুমিও নাচিবা ন অঁ আমাৰ এওঁৰ লগত বাহ বঢ়িয়া আৰু ন এনেই তুমি দাৰে ভাল পাবা নে কটাৰীৰে ভাল পাবা কি
দাড়ি নহয় নেলুটু খিচিককে দলিয়াই দিও নেকি ওরা ভাইটি ভালে ভালে কৈছো যদি গোটেই জীবনত কঁকাল হিলাই থাকিবলৈ মন আছে তেতিয়া হলে আমাৰ এওঁৰ লগত ফিটিং কৰি দিয়া নহলে লৈ আহোঁ নেকি কি অস্ত্ৰপাত নালাগে নালাগে কিবা এটা মেনেজ কৰিম দিয়ক বঢ়িয়া তোমাক এটা কথা সোধাই নহ'ল নহয় তুমি চাহ খাবা নে কফি খাবা মই চাহ তাহ নাখাওঁ দিয়ক মই যাওঁৱেই মই আপোনাক বেলেগ এটা কথা ক'ম বুলিহে ভাবিছিলোঁ কি মানে আপোনাৰ আৰু মোৰ যিটো যুগলবন্দী তাত মই কমফৰ্ট হ'ব পৰা নাই তুমি ন কমফৰ্ট লগা নাই আৰু এনেকুৱা ফাংচনবোৰত সদায় গিৰিয়েক ঘনীয়েকৰ পেয়াৰটোহে মানুহে ছাপৰ্ট কৰে এক্সেক্টলি ইউ আৰ ৰাইট তাৰমানে মোৰ লগত তুমি নাচিবা ইয়েছ মাই মিনু ডাৰ্লিং পাগল হৈছা তুমি এই মুৰামুৰি সময়ত এইবোৰ কি কথা ক'বলৈ আহিছা ভাইটি এই মানুহজনৰ লগত যদি মই নাচিবলগীয়া হয় তেনেহ'লে মই কোনো ধৰণৰ পাৰফৰ্মেঞ্চে নকৰোঁ ঠিক আছে এই অনুষ্ঠানটো পাতিছিল মৰ্মেদাই মৰ্মেদা আকৌ মোৰ কথামতেই চলে মই মৰ্মেদাক কৈ দিম যে আমাৰ এওঁৰ পাৰফৰ্মেঞ্চটো বেয়া হৈছে মিছাই এপাৰ্টমেণ্টৰ নাক কাণ কাটিব নালাগে তাতকৈ আমাৰ এওঁৰ নামটোৱেই কেঞ্চেল কৰি দিয়ক নালাগে নালাগে হ'ব দিয়া মোৰ লগত তুমিয়ে নাচিবা হেৰি কৰোঁ নেকি দাদাক মই ষ্টেপখিনি দি দিওঁ আপুনি ৰেডিনে এনি টাইম ঠিক আছে আপুনি সেইখন ভৰি সেইফালে দিয়ক হ'ব আৰু এইখন ভৰি সোঁফালে দিয়ক তেতিয়া ঘূৰি দিয়ক বঢ়িয়া কেনে গগৈৰ সৈনীয়ে নাচিব আপুনি কিন্তু ভাল জমনি কৰে দেই হেৰি বৰ্মন আপুনি এনেকৈ কিয় বহিছেহে ভালকৈ কওক চৰি ছাৰ তাৰমানে ছাৰ কথাটো শুনাৰ পিছৰে পৰা মই হাঁহি ৰখাবই পৰা নাই গগৈৰ ঘৈণীয়েকে ছাৰ ঘাটখনকে ভালকৈ লৰাব নাজানে এতিয়া আকৌ বুঢ়া কালত বুঢ়ী শালিকীয়ে মাত ধৰিব কাৰোবাৰ বুঢ়ী শালিকীয়েহে মাত লগাই আছে ছাৰ মানে মানে ছাৰ এখেতৰ পত্নীয়ে যে গান গাব আপুনি গম পায়নে নাপায় ছাৰ বৰ্মন আপোনাৰ পত্নীয়ে গানো গায় নেকি দুৰ্ভাগ্যবশত নিজৰ মানুহজনী সুৰৰ কোনো লাগবান নাই মোৰ মানুহজনী খাহিবলৈ অ' ছাৰ গগৈও পত্নীৰ লগতে নাচ এপাক মাৰিব পাৰিলেহেঁতেন কাৰণ ইমান বছৰেতো পত্নীৰ আঙুলিৰ ইচাৰাতে নাচি আছে চাটাপ হাঁহি বন্ধ কৰক আপোনালোক দুয়োজনে এতিয়াই মোৰ কেবিনৰ পৰা ওলাই যাওক আজিৰ ষ্টেটাছ ৰিপৰ্টবোৰ 10 মিনিটৰ ভিতৰত মোৰ টেবুলত ছাবমিট কৰক এইটো লওক ছাৰ যাওক আপুনিও যাওক যাওঁ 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 ছাৰ ধেমালি কৰোঁতে কৰোঁতে মানে চল বেছি পাই গৈছে ওৱান টু থ্ৰী ঘূৰি দিয়ক পৰি দিয়ক আপুনি নহয়হে তেখেতহে পৰিব মোৰ নাম হৰি মই খাওঁ দম দম বিৰি তাৰ লগত যে পাওঁ এটা মেচ ফিৰি ঘৰৰ পৰা অলপ লং পেণ্ট চাৰ জোতা পিন্ধি চাধা মাৰি মাৰি কাহিলি পাৰা তিনিআলিত থাকোঁ মই আড্ডা মাৰি ইয়াৰে পুলিচ মাহা চাই মোক কেৰাগিৰি কৰি মঙলদৈৰ মেজনী ছোৱালী ভাল আজি ইয়াত উপস্থিত হাজাৰ হাজাৰ ৰাইজক মই সেৱা জনাইছো আৰু লগতে মোৰ চমু ভাষণ আৰম্ভ কৰিব ওলাইছো চাওক আজি শান্তি এপাৰ্টমেণ্টৰ প্ৰতিষ্ঠা দিৱস উপতলা তলতলা লগ লাগি আমি সকলোৱে মিলি আমাৰ মৰমেৰাবাৰ তত্ত্বাৱধানত শান্তি এপাৰ্টমেণ্টক আমি আগবঢ়াই নিব লাগিব তাৰ কাৰণে আমি সকলোৱে সংকল্পবদ্ধ ঐক্যবদ্ধ নিৰবদ্ধ শৃংখলাবদ্ধ হ'ব লাগিব এনে চাপেৰি বুজো ৰাইজ এতিয়া মই আপোনালোক এটা গাধ এটা হিয়া তাৰ বাহিৰে দেখোন এটা জনপ্ৰাণীও নাই কাৰনো মূৰটো বকি আছা এ নহয় প্ৰেক্টিছ কৰছো অলপ পিছত মানুহ হৈ যাব না হেৰি মমেদা মাই কাটা অনা হলে ভাল হ'ল নেকি কোনো দৰকাৰ নাই এপাৰ্টমেণ্টৰ ভিতৰত ইমান হুলস্থুল কৰবলা কিটো আছে ন এই শব্দ প্ৰদৰ্শন কৰাৰ কোনো প্ৰয়োজন নাই এই মাইকেন বা পইচা তহঁতে দিবি নেকি হা এ নালাগে নালাগে হ'ব
এই গলেদি পারিমে আগতে গাওত পথার নাঙ্গেলি গিত গাওতে এই পথার ইমুর হিমু গলেদি ফালি পেলাওয়ে নহয় ও এই মাইগাটাত এনাউন্স করা হলে মানু অল বুট খালে হয় নেকি আদোস নালগে হবু সবকে মাতা হইছে অলরেডি সবে আইবু মই নিজে চিঠি ছাপাই কলনি সকলকে বিলাব দিছো আদোস এনেও আমার মানু সময়ত নাহে লেট কে আদ্রতা ফ্যাশন ওইরা আমার শিল্পী কেটা রেডি হইছে না নাই মই তাকে ছাই আহ আদোস ব ভাষণ শেষ হওয়া নাই নহয় সদ্য রাইজ আমি বাহিরি গেলি নহব মর মেরা বাই কিমান কষ্ট করি এ শান্তি অ্যাপার্টমেন্ট বনাইছি গতিকে আমি সকলে তোর প্রতি শ্রদ্ধা মরম দয়া দেখাব লাগবে অনাগত দিনত আমি সকলে একত্রিত হয়ে থাকি তোর নেতৃত্বের শান্তি অ্যাপার্টমেন্টর নিয়ম মানি চলিম তালি বজো ওয়ান টু থ্রি ঘুরি দিয়ক পড়ি দিয়ক আপনি নহয় হে তেখেতহে পড়িব দেখ দেখ আকৌ ৰিপিট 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 ওৱান টু থ্ৰী ফ'ৰ এতিয়া বুজি পাইছেনে অহ 100% নেজানো আৰু কি হয় মুড়ামুড়ি সময়ত আহি জঁপিয়াই পৰিবলে অ মিনু মই আকৌ তুমি অকলে নাচিবা বুলিহে ভাবিছিলো এইডালৰ লগত নাচিবা বুলি ভবা নাছিলো নহয় প্ৰেক্টিচ কৰি থাকোঁতে গম পোৱা নাই মই তোমাক চোৱাই নাছিলো সেইডালকে চাই আছিলো সি যদি তোমাক কুদৃষ্টি দিয়ে কথাই প্ৰতি তোমাৰ সন্দেহ ন আপোনালোকে এতিয়া এনেদৰে তৰ্ক কৰি থাকিলে পাৰফৰ্মেঞ্চলৈ দেৰিয়ে হ'ব কিন্তু মোৰ মেকআপ আৰু ড্ৰেছ কৰিবলৈ আছে নহয় এক মিনিট দেই ও ভাইটি তুমি একেবাৰে আবেলি আহিবা বুইছা আবেলি এতিয়া ড্ৰেছ আৰু মেকআপ কৰোঁতেতো মিনিমাম 5 ঘণ্টা লাগিবই 5 ঘণ্টা বাৰু সেইবিলাক বাদ দিয়া মই কি ড্ৰেছ কৰিলে ভাল হ'ব ধুতি পিন্ধি চেলেং লৈ প্ৰৱেশ দিলে কেনেকুৱা হ'ব নমস্কাৰ মোৰ নাম নাৰায়ণ ডেকা মই এটা কবিতা আবৃত্তি কৰিম ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিবি নমস্কাৰ মোৰ নাম হৰি মই খাওঁ দম দম বিৰি তাৰ লগত যে পাওঁ এটা মেচ ফিৰি ঘৰৰ পৰা অলপ লং পেণ্ট চাৰ জোতা পিন্ধি চাধা মাৰি মাৰি কাইলৈ পৰা তিনিআলিত থাকোঁ মই আড্ডা মাৰি ইয়াৰে পুলিচ মাহা চাই মোক কেৰাগিৰি কৰি মঙলদৈৰ মেজনী ছোৱালী ভাল পাওঁ তাইৰ নাম জুৰি এদিন অকলে আছিলোঁ লাইন মাৰি বাপেকে আহি ধৰিলে হেজা মাৰি মই ক'লো আই এম চৰি এনেকৈ নাথাকো কেতিয়াও লাইন মাৰি সহ্য কৰিব নোৱাৰি বাপেকে দিলে এক ঘোচা মাৰি গ'ল মোৰ দাঁত এটা সৰি ঘৰত যাই ভাবি আছিলো কিয় এৰি দিলো আগত তিৰি এইবিলাক কথা ভাবি থাকোঁতে মোৰ গামোচাখন গ'ল চিৰি মোৰ যে তিৰি তাইও কম নহয় তাইও মস্ত নন্দুৰী তাই খাই মাদাৰি দিয়া বিৰি তাৰ লগত যে পাই এটা কলম ফিৰি হেৰু দি লিখে বজাৰৰ লম্বা লম্বা চিঠি আনবা নল'লে ফালে মোৰ পিঠি নমস্কাৰ বঢ়িয়া হৈছে তই পাৰিবি বঢ়িয়া হৈছে বুলি ক'লে কি হবয়ে মানুহৰ নামত তোৰ বাহিৰত কোনোৱেই নাই ৰ ৰঞ্জিত দা সুধো ৰঞ্জিত দাই মানুহ মাতিছিল নহয় অ ৰঞ্জিত দা কিয়লৈ মানুহ দেখোন এটাও নাই তাকেতো আপুনিয়ে মানুহ মাতিছিলি তাকেতো মই চবৰে হাতে হাতে চিঠি দি থৈ আহিছিলোঁ আচ্ছা তই এটা কাম কৰ তই পূৰা প্ৰেক্টিচ কৰি থাক মোৰ ওপৰৰ পৰা লাফৰাটো কি চাই আহ লাগি থাক মানুহ আনি আছো সময়ে মাতে যে ৰিঙিয়াই জীৱন যায় ভতিয়াই